হ্যালো নমস্কার, কি খবর সকলোরে? আশা করো সকলো ভালে আছে। আর আপনার সকলকে পুনর্বার মূর আন এটি ভিডিওলে স্বাগত জানাইছো। আজি অল্প দেরিকে ভিডিওটা স্টার্ট করলো, রাতেপাই নকরিল, রাতেপা উঠোতেও দেরি হল, ইমানো দেরি হওয়া নাই, ঘর কাম চাম করা হল, তাছে এনেই বহি আসিল, আসলতে ভিডিও করো নকরো ভাবি আসিল। আর মোর গাটো ভাল নাই, আজি দুসপ্তাহমানের মোর কিবা নহয় কিবা তারপর এটা কিবা কিবি হয়ে থাকা হয়েছে, না জানো কিয় কিবা হয়েছে, এবার চেক আপ করাই লম বলে ভাবিছো, যেহেতু থিয়েটার যাবলে হয়েছে, থিয়েটার যাওয়ার পিছত যাতে একো নয় সেইটো কারণে চেক আপ করাই লব লাগিব। আর গা বেয়া হয়ে থাকলে মনও বেয়া হয়ে থাকে, আর মন বেয়া হয়ে থাকলে ভিডিও করবলে মন না যায়। তো মোট ভিডিও করবলে মন যাওয়া নাছিল, কারণে আমি রাতেবার একো ভিডিও করা নাই, কিন্তু যেহেতু মানে কামবুর করিয়ে আছো, তো ভাবিলো যেহেতু মানে আপনার অলরেডি প্রমিস করেছো যে মানে ডেইলি ব্লগ দিম বলে, যোনে যোনে মোক ভাল পায় তেওঁলোকক মানে প্রমিস করেছিল যে মানে ডেইলি ব্লগ দিম বলে, সেইটো কারণে মানে ভাবিলো যেহেতু মানে যেখিনি করে আছো সেইখিনি বস্তু মানে ভিডিওই করে দিও, আর ডেইলি মানে যি করো সেইটাই দেখাও, যেহেতু সেইখিনি দেখাই যাম বলে ভাবিলো, সেইটো কারণে ভিডিও ভাইটিক কলো যে ভাইটি বনোয়া, তো ভাইটি যিমানখিনি বনাইছে ইমানখিনিহে মোৰ তাত ফুটেজ আছে। আৰু এতিয়া মই ভাবিলোঁ চাহ একাপ খাই লওঁ, আৰু মা মোৰ ঘৰত থকাৰ পৰা বহুত চাহ খোৱা হৈছোঁ, আগতে মই ইমান চাহ খোৱা নাছিলোঁ, কিন্তু মায়ে মানে খুব চাহ খায় আৰু সেইটো কাৰণে মোৰো চাহ খোৱাটো বহুত বেছি বাঢ়ি গৈছে, সেইকাৰণে চাহ একাপ খাই ললোঁ। তাৰপিছত মই কালি ৰাতিয়ে আচলতে ভাত ৰৈ গৈছিল, আৰু মই ভাতত পানী দি থৈছিলোঁ, ভাবিছোঁ আজি পঁইতা ভাত খাওঁ বুলি, বহুত দিন পঁইতা ভাত খোৱাও হোৱা নাই, আৰু মই পঁইতা ভাত খাই খুব ভাল পাওঁ, কোনে কোনে ভাল পায় জনাবচোন, গতি পঁইতা ভাত খাম বলে যেহেতু ভাবিছোঁ, তো তাৰে লগততো পিটিকা কিবা কিবি হ'ব লাগিব নহয় জানো, সেইটো কাৰণে মই আলু আৰু কণী বইল হ'বলৈ দিলোঁ। আৰু মই ভাইটিক মাছ আনিব যাব দিছিলোঁ, গৰৈ মাছ পায় নেকি বা সৰু মাছ হ'লেও হ'লহেঁতেন, কিন্তু দেৰিকৈ মই ভাবিলোঁ যে সেইটো কাৰণে গৈছিলে কিন্তু নাপালে। বাৰু যি কি নহওক, আৰু এইফালে মই ইয়াত আদা নহৰু দিছোঁ, আচলতে কালি ৰাতিয়ে মই দালি তিয়াই থৈছিলোঁ খাম বুলিয়ে চাটনি, যেতিয়া মই ভাতত পানী দিছিলোঁ তেতিয়া মই ভাবিছিলোঁ যে পানী দিয়া ভাত খাম, যিহেতু তাৰ লগততো চাটনি লাগিব, সেইকাৰণে দালি তিয়াই থৈছিলোঁ, বেলেগ বস্তু নাছিল কাৰণে মচুৰ দালিয়ে তিয়াই থৈছিলোঁ। আৰু দালি বটা খাই মই বহুত ভাল পাওঁ, হয়তো বহুত মানুহে ভাল পায়, কাৰণ মই বহুতকে দেখিছোঁ দালি বটাৰে ভাত খাই বহুত বেছি ভাল পায়, গতিকে এয়া নৰ্মেলি মই এয়া বেলেগ নাছিল যিহেতু দালিটোৱে বটি দিলোঁ। আৰু এইফালে আলু আৰু কণী যে বইল হ'বলৈ দিছিলোঁ হৈ গ'লগৈ, তো আলুখিনি উলিয়াই মই এয়া ভাবিলোঁ আলু পিটিকিম বুলি, কণীটো পিটিকি নিদিওঁ আলুটো পিটিকিম বুলি, আৰু তেতিয়াই মোৰ মূৰত আহিল যে অকল আলু কিয় পিটিকোঁ, আলুৰ লগত বিলাহী এটাও পুৰি পিটিকিলে বেছি টেষ্টি লাগিব, আৰু সেইটো কাৰণে মই এটা চাইডে আকৌ বিলাহী পুৰিবলৈ দিলোঁ। মই আলু পোৰা বিলাহী পোৰা পোৰা বস্তু চব ভাল পাওঁ খাই, কিন্তু ইয়াতে যিহেতু মই পুৰিব নোৱাৰোঁ, গেছত পুৰিব নোৱাৰোঁ আলুটো, সেইটো কাৰণে বিলাহীটো পুৰি ল'লোঁ। আৰু এইফালে এয়া দালিটো যে মই বটিছিলোঁ দালি বটা খাম বুলি, এই দালি বটাটোৰে এইটো বৰা বৰা বনাইছোঁ এয়া তেলত, সেইখিনিয়ে ফ্ৰাই কৰি দিছোঁ, খুব টেষ্টি লাগে খাই, বহুতেও জানে, বহুতে মানে কি আৰু 90% মানুহে জানেই বাৰু, কিন্তু তাৰে 10%ে নাজানিবও পাৰে, সেইটো কাৰণে মই কৈ দিলোঁ, ইয়াতে আকৌ কোনোবাই আহি পিনে বেয়াকৈ ক'ব নালাগে যে এইবিলাক আমি খায়ে থাকোঁ, চবেই খাই থাকে, কিন্তু কোনোবাই যদি নাজানে মই তেওঁলোককহে কৈছোঁ। আৰু এইফালে মই এয়া কণীকেইটা যে আছিলে সেইকেইটা মই অকণমান ফ্ৰাই কৰি দিলোঁ, আচলতে মই আৰু ভাইটিয়ে পঁইতা ভাত খাম, কিন্তু মায়ে খাব নোৱাৰে কাৰণ তেওঁ ঠাণ্ডা বস্তু একো খাব নোৱাৰে, গৰম বস্তু খাব লাগিব, মায়ে খাব নোৱাৰিলে কি হ'ল, আইডিয়াবিলাক মায়েই দিছে, এনেকৈ বনা তেনেকৈ খা তেনেকৈ খা, বহুত ভাল পাবি জানো, কিন্তু মাৰো ইণ্টাৰেষ্ট আছে কিন্তু বেছি খাব নোৱাৰিব। আৰু এইফালে মই এয়া ভোট জলকীয়া দি দিছোঁ বিলাহী আৰু আলু পিটিকাত, ৱাহ কি মজা লাগিব নহয়, মই এনেকৈ খাই বহুত বেছি ভাল পাওঁ, আৰু এনেকৈ যদি পঁইতা ভাত নহয় মোক যদি গৰম ভাতৰ লগতো অকল এনেকৈ দিয়ে নহয় মই গোটেই ভাত খাই দিম, নালাগে মাছ মাংস একো, অকল এনেকৈ ভাত এনেকৈ যদি মানে আলু পিটিকা কণী পিটিকা তেনেকৈ যদি ভাতটো দি দিয়ে নহয় গৰম ভাতেই হওক মই খাই দিম, মানে মাছ মাংসৰ একো দৰকাৰ নাথাকে, আপোনালোকৰ তেনেকুৱা লাগেনে, কাৰ কাৰ লাগে জনাবচোন। আৰু এইফালে এতিয়া মই মাৰ কাৰণে ভাত বাঢ়িলোঁ, মাক কৈছোঁৱেই যিহেতু মায়ে ঠাণ্ডা ভাত খাব নোৱাৰে, তো গতিকে মাৰ কাৰণে অকণমান দাইল বনাইছিলোঁ, এজন মানুহৰ কাৰণে যিহেতু বেছি নবনালোঁ অকণমান দাইল মাৰ কাৰণে বনাইছোঁ। আৰু এতিয়া মই ধুনীয়াকৈ বস্তুখিনি বাঢ়ি লওঁ,
পানী খোৱা হোৱাৰ পিছত তাতে পঁইতা ভাত খাইছোঁ আৰু এইফালে মোৰ গাটো ভাল নাছিল আৰু এইফালে বতৰটো ইমান ধুনীয়া গোটেইখিনি মিলি ইমান ধুনীয়া টোপনি লাগিছিলে আৰু টোপনিটো আহিছিলে মাত্ৰ তেতিয়াই টিংকুৱে ফোন কৰিলে অফিচৰ পৰা যে সোনকালে ৰেডি হ বজাৰলৈ যাওঁ আচলতে ঘৰৰ কেইপদমান বস্তু আনিবলগীয়া আছে তো মই ৰেডি হ'লোঁ আৰু মই ৰেডি হোৱাৰ পিছতো টিংকু আহি পোৱা নাছিল যিহেতু মায়ে বহুদিনৰ পৰা কৈ আছিলে মানে বহুদিন নহ'ল এসপ্তাহমান আগতে আনাৰ কথা অনা আছিলে আৰু মোৰ কাটা হোৱা নাছিলে তো মায়ে কৈ আছিলে কাটিবলৈ আৰু মোৰো সময় মিলা নাছিলে কিবাকিবি ব্যস্ততাৰ কাৰণে গতিকে আজি যিহেতু সময় পালোঁ গতিকে মই আনাৰসটো কাটিলোঁ আৰু মাৰো খুব খাবলৈ মন গৈছিল দুয়োজনীয়ে বহিয়ে খালোঁ আৰু তাৰপিছত মই নামি আহিলোঁ টিংকু আহি পালে তলত আৰু আহি পোৱাৰ লগে লগে সি মোৰ হাতত এটা পলিথিন দিলে আৰু মোক ক'লে যে তাৰে ভিতৰৰ বস্তুটো উলিয়াবলৈ মই নাজানো কি বস্তু আনিছে আৰু মোক কৈছিলে যে এইটো ছাৰপ্ৰাইজ হয় তাৰপিছত মই উলিয়াই চালোঁ আৰু দেখিলেই কি দিছে ধুনীয়া ঘড়ী এটা দিছে আৰু ঘড়ী মোৰ বহুত বেছি ভাল লাগে কিন্তু মই বহুত দামী ঘড়ী ইউজ কৰিব নোৱাৰোঁ কাৰণ মই য'তেই যাওঁ তাতেই কিবা নহয় কিবা বস্তু হেৰুৱাই থৈ আহোঁ আৰু আগতেও মই বহুত ঘড়ী তেনেকৈ ঘড়ী হওক সৰু সৰু কিছুমান বস্তু মই হেৰুৱাওঁৱেই সেইটো কাৰণে তথাপিও যিহেতু গিফ্ট দিছে গিফ্ট দিলে মই কেতিয়াও বেয়া নাপাওঁ কোনেও বেয়া নাপায় চাগে মোৰ যথেষ্ট ভাল লাগিছে আৰু আপোনালোকৰ কেনেকুৱা লাগিছে ক'বচোন মই দেখুৱাই আছোঁ বাৰু আৰু দুটা আনিছে এটা টিংকুৰ নিজৰ কাৰণে আৰু এটা মোৰ কাৰণে কিন্তু আনি মোক কৈছে তোৰ কোনটো ভাল লাগিছে সেইটো লৈ ল বুলি আৰু দেখাততো দুয়োটাই ভাল লাগিছে গতিকে ক'ব নোৱাৰোঁ কোনটো ল'ম কোনটো নল'ম আৰু দুটাই স্মাৰ্ট ৱাচ হয় কিন্তু এটা ছুপাৰ স্মাৰ্ট হয় গতিকে মই কনফিউজ হৈ গ'লোঁ যে কোনটো লওঁ আৰু এটা আছিলে এপেলৰ আৰু এটা কোনটো ব্ৰেণ্ডৰ আছিলে মই পাহৰিলোঁ মানে মোৰ নামটো মুখত অহা নাই পাহৰি থাকিলোঁ তেনেকুৱা কৈছিলে বাৰু তো এইটো হ'ল যোনটো বেলেগ এটা ব্ৰেণ্ডৰ আৰু এইটো মানে ছুপাৰ স্মাৰ্ট ৱাচ হয় ইয়াতে চিম ভৰাব লাগে আৰু ইয়াত এইটো মানে এইটো ঘড়ী আৰু ফোনৰ মাজত একো ডিফাৰেণ্ট নাই ইয়াতে চিম ভৰাব লাগে ইয়াতে ইনষ্টাগ্ৰাম ফেচবুক তাৰপিছত আপোনালোকে ফোনটো কৰিব পাৰিয়ে আৰু লগতে ইয়াতে আপোনালোকে ফটো চটো উঠিব পাৰে এই এই ঘড়ীটোত আৰু এটা যোনটো এপেলৰ আছিল সেইটো নৰ্মেল আৰু তাত আপুনি ফোনত কথা পাতিব পাৰে আৰু চিম টিম নালাগে সেইটো জানেই নহয় যাৰ যাৰ এপেলৰ ৱাচ আছে তো সেইটো নৰ্মেল এইটো অকণমান বেছি মানে ছুপাৰ স্মাৰ্ট হৈ গ'ল তো মই কৈছোঁ যে এইটো মোক নালাগে এইটো ৰাখি থৈ দিয়া আকৌ মই চিম বনাব লাগিব এইটো বহুত বেছি লেঠা কিবা কিবি মোক নালাগে গতিকে মই এপেলৰটোৱে ৰাখিলোঁ আৰু দেখিবলৈ দুটা ছেইম কেৱল সেয়া আৰু ভিতৰৰ বস্তুখিনি অকণমান বেলেগ বেলেগ বাকী গোটেইখিনি দেখাত একেই বাৰু কৰিব পাৰোঁ হেল্ল' হঠাৎকৈ আহি গ'লোঁ মই হঠাৎ ভিতৰত হঠাৎ প্লেন এতিয়া আমি গৈ আছোঁ ফেঞ্চি ফেঞ্চি এটা যাব মেকআপৰ বস্তু কিনো অকণমান এইটো মেকআপ কনচিয়াছ নহয় অকণমান লাগে ন লগাবলৈ সেয়ে চাওঁগৈ আৰু আমি আহি গ'লোঁ ফেঞ্চি আচলতে মই যিহেতু থিয়েটাৰ গৈ আছোঁ হয়তো বহুতেও জানে হয়তো বহুতেও নাজানে মই যিহেতু থিয়েটাৰ গৈ আছোঁ আৰু থিয়েটাৰত মেকআপ কৰিবলগীয়া হয় আৰু মোৰ ইমান বেছি মেকআপ প্ৰডাক্ট নাই সেইকাৰণে মই মেকআপ ল'বলৈ আহিলোঁ আৰু মই আহিছোঁ ফেঞ্চি বজাৰৰ বহুত মেকআপ আৰ্টিষ্টে জানে হয়তো আৰু প্ৰায়ে জানে কিছুমানে নাজানিবও পাৰে সংগীতা ফেঞ্চি বজাৰত আছে খুব ফেমাছ হয় আৰু ইয়াতে মই মেকআপ ল'লোঁ আৰু ইয়াৰ দেখিছে বিল আচলতে মেকআপবোৰৰ দামবোৰ বহুত বেছি মেকআপ আৰ্টিষ্টে যে পে'মেণ্ট বেছিকৈ ল'লে মানুহে সোধে যে ইমান কিয় লয় আচলতে তেওঁলোকৰ মেকআপতে বহুত বেছি পইচা গুচি যায় এটা এটা প্ৰডাক্ট কাৰণ এটা এটা প্ৰডাক্টটো ভালেই লগাব লাগিব বেয়া প্ৰডাক্ট লগালে স্কিন বেয়া হৈ যাব তো ভাল প্ৰডাক্ট এটা এটাত বহুত বেছি দাম সেইটো কাৰণে তাৰপিছত মেকআপ লৈ মই আহিলোঁ ইয়াতে অকণমান ইয়াত পিন হেয়াৰৰ বস্তু এইবোৰ ল'বলৈ কাৰণ সেইবোৰতো দৰকাৰ হ'ব নাটক কৰিলে আৰু বস্তুবোৰ লৈ থ'লে এটলিষ্ট বহুতখিনি কাম কমি থাকিব ৰিহাৰ্চেলৰ মাজত আহি সেইবোৰ ল'বলৈ অকণমান টান হয় ৰিহাৰ্চেলৰ পিছত যোনদিনা ফাৰ্ষ্ট শ্ব' আৰম্ভ হ'ব তাৰে আগত আমাক এদিন সময় দিব বাৰু বজাৰ কৰিবলৈ কাৰণ তিনিখন নাটকৰ কি কি কষ্টিউম লাগিব এতিয়াইতো আমি গম নাপাওঁ তেতিয়াহে গম পাম কিন্তু সেইখিনি সময়ত ইমান দৌৰাদৌৰি হৈ যায় তো বহুত বস্তু আমি পাহৰি যাওঁ সেইকাৰণে এতিয়াই যিমানখিনি বস্তু দৰকাৰী মই লৈ ল'লোঁ পিছত যাতে সেই খেলি মেলিকণ নহয় আৰু কিবা কিবি ল'বলগীয়া আছিল ল'লোঁ বাৰু আৰু তাৰপিছত বহুত বেছি ভাগৰো লাগিলে আমাৰ আৰু গৰমো লাগিলে সেইটো কাৰণে আমি জুচ খাবলৈ আহিলোঁ আৰু ইয়াতে যিহেতু ফ্ৰেছ জুচ হয় গতিকে খাই ল'লোঁ আৰু খাই লৈ আমি ঘৰলৈ উভতিলোঁ আৰু আজিকালি খোজকাঢ়িলে মই খুব ভৰি বিষায় নাজানো কি কাৰণত কিছুমানে কয় যে ৱেইট বাঢ়িলে হয় বুলি আৰু কিছুমানে কয় কেলছিয়াম প্ৰব্লেম হ'লেও হয় নাজানো আৰু কি হৈছে তো ঘৰত আহি এয়া বস্তুবোৰ ধুনীয়াকৈ ৰাখিব চেষ্টা কৰিছোঁ আৰু এয়া যোনটো মেকআপ বক্স দেখিছে এই মেকআপ বক্সটো মোৰ বহুত পুৰণা মানে 2017-18 থিয়েটাৰতে লোৱা আছিলে কিন্তু মোৰ বেছি মেকআপ প্ৰডাক্ট নাই যিহেতু খালী হৈ আছিলে বক্সটো
আৰু ইয়া পুৰণা এটা দুটা বস্তু আছিলে আৰু মেকআপবোৰ বেছি দিন হৈ গ'লে যদি ইউজ নকৰোঁ বেয়া হৈ যায় গতিকে পুৰণা যি দুই এটা বস্তু আছিলে সেইবোৰ বেয়াই হৈ গৈছে গতিকে সেইবোৰ উলিয়াই থ'বলগীয়া হ'ল আৰু আজি যি যি নতুন মেকআপ আনিছোঁ সেইবোৰ ভৰাই থৈছোঁ কাৰণ মই নৰ্মেলি ইমান বেছি মেকআপ ইউজ নকৰোঁ থিয়েটাৰৰ কাৰণে লৈছোঁ এইবাৰ মই থিয়েটাৰতে মেকআপবোৰ শেষ কৰিবলৈ ট্ৰাই কৰিম যাতে বেয়া হৈ নাযায় পিছলৈ আৰু এয়া আছিল আজি ভিডিঅ'টো কেনেকুৱা পালে জনাব যদি ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যোনে যোনে অলৰেডি ছাবস্ক্ৰাইব কৰিছে থেংক ইউ ছ' মাছ আৰু এটা কথা কওঁ আপোনালোকক কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে প্লিজ জনাবচোন তেতিয়া মোৰো সুবিধা হয় মই সোধাও হোৱা নাই আপোনালোকক বাৰু তেতিয়া মই আপোনালোকক আৰু ভাল ভাল ভিডিঅ' দিব পাৰিম আৰু আপোনালোকৰ মন পচন্দৰ ভিডিঅ' দিব পাৰিম আৰু আজি গোটেই ভিডিঅ'টো চোৱাৰ কাৰণে থেংক ইউ ছ' মাছ লাভ ইউ অল বাই বাই